Hey, dosto, mane ki kom aru huni asilu je manu posua hoy enekua ke kintu amar ami rutar logot je enekua case eta hobo keteu bhabana silu 10 minute agot ami rutar logot jitu case hol koy asu apunalok sate apunalokeu habodan hobo pare aru enekua phodor pora pasibo pare to bolok ami video tu arambho koru সব কেসটো কি জেমস মই রিপুন পূজা আমি সকলোৱে জম্মু কাশ্মীৰ আইছো আপোনালোকে গম পাইছে বৰ্তমান বাৰু রিপুন আৰু পূজা নাই আমাৰ লগত তো ইয়াত মানে কি অসমৰ সিম কাৰ্ড নচলে হ্যাঁ ইয়াত কিবা পোষ্টপেইড সিম লাগে বা ইয়াত নিজে সিম বনাব লাগিব তো জম্মু কাশ্মীৰ নচলে তো আমি কি কৰিছো হোৱাটছএপতে এই ধৰক ঘৰৰ লগে কথা বতৰা বা হোৱাটছএপতে মেছেজ আছে কৰি আছো আৰু ইয়াত হোটেলৰ ওয়াইফাই ব্যৱহাৰ কৰি তো অলপ আগতে ই হোৱাটছএপত মেছেজ কৰি থাকোঁতে ইয়ালৈ এটা হোৱাটছএপ কল আহিছে এটা নাম্বাৰৰ পৰা এটা নৰমেল আৰু হোৱাটছএপ কল আহিছে আমি ভাবিছোঁ ঘৰৰ পৰা কোনোবাই কৰিছে কিন্তু আননোন নাম্বাৰৰ পৰা আহিছে তো মানে অলপমান সন্দেহ হ'ল মানে ময়ো ইয়াতে আছিলোঁ শুই তো এই কলটো দেখি মোৰ মাথাত খেলালে যে কিবা এটাতো হয় কাৰণ নাম্বাৰটো কিবা 000 লাষ্টত এনেকুৱা তো ইয়াক ফোনটো ৰিচিভ কৰিব দিলোঁ কিন্তু আগৰ কেমেৰাটো মানে ইয়াকে থাকন দিলৈ তো এই যিটো গাৰু আছে আমাৰ এই গাৰুটোৰ এই আধা এনেকুৱাকৈ কেমেৰাটো থাকন দি ফোনটো ৰিচিভ কৰিলোঁ আৰু ফোনটো ৰিচিভ কৰোঁতে যি মানে ভিডিঅ' কলটো কৰি আছে ক'ৰবাৰ পৰা এজনী ছোৱালীয়ে উলংগ অৱস্থাত মানে অলপ তাৰপিছত আমি ফোনটো এই দেখাৰ লগে লগে এক ছেকেণ্ডতে কাটি দিলোঁ অঁ মানে প্ৰায় ডেৰ ছেকেণ্ড দুই ছেকেণ্ডমানৰ ভিতৰতে আমি ফোনটো কাটি দিলোঁ চাওক আমাৰ মুখখন দেখা নাছিল কাৰণ গাৰুটো এনেকুৱাকৈ এৰাল দিয়া আছিল এনেকুৱা এতিয়া যদি আমাৰ মুখখন দেখিলেহেঁতেন তাত উলংগ ছোৱালী আছে তো কি হ'ল সি তেওঁলোকৰ স্ক্ৰীণ ৰেকৰ্ডিং কৰি থোৱা আছিল বা তেওঁলোকে স্ক্ৰীণশ্বট মাৰি আমাক ব্লেকমেইল কৰাত লাগি গ'লহেঁতেন সেইবিলাক স্ক্ৰীণশ্বট আমাৰ হোৱাটছএপ নাম্বাৰত দিলেহেঁতেন আৰু ক'লেহেঁতেন যে আমি ফেচবুকত দি দিম ছ'চিয়েল মিডিয়াত দি দিম যদি আমাক পইচা নিদিয়া এনেকুৱা ব্লেকমেইলিং চলি আছে বুলি শুনিছিলোঁ কিন্তু আমাৰ লগত ইয়াৰ লগত হ'ব ভবা নাছিলোঁ তো এটাই কথা ক'ব বিচাৰিছোঁ বিদ্যা বহুত উল্টা পাল্টাকৈ মানুহক ফচাই থকা হৈছে এইখন পৃথিৱীত চাওক আপোনাৰ মোবাইলত যদি আননোন নাম্বাৰৰ পৰা আপোনাৰ ফোনত ছেভ নথকা নাম্বাৰৰ পৰা ভিডিঅ' কল আহে সেইটো ফোনতে হওক বা এতিয়া আমাৰ ধৰক ইয়াত নেটৱৰ্ক নাই কাৰণে হোৱাটছএপত আহিছে আপোনাৰতো ফোনত আহিব পাৰে না যদি ফোনত আহে হোৱাটছএপত আহে আপুনি একচেপ্ট নকৰিব কেতিয়াও একচেপ্ট নকৰিব এনেকৈ ধৰিও একচেপ্ট নকৰিব আমি বোলো চেষ্টা কৰিলোঁ যে কোনে বা এইটো কোনোবা ফ্ৰেণ্ড চাওঁচোন কিন্তু আমাৰ লগত এনেকুৱা হ'ল আপুনি একচেপ্ট নকৰিব এতিয়া নৰ্মেলি কৰা যায় দিয়কচোন আমাৰ ফোন ইমান মাইণ্ডত নাথাকে কোনেনো ফোন কৰিছে আৰু হোৱাটছএপ ভিডিঅ' কলো এই নৰ্মেল সিহঁত দৰে দেখি আৰু নৰ্মেল কলৰ দৰে কৰি দিয়া যায় অলপ মুখখন দেখা দিব স্কেন ৰেকৰ্ডিং কৰি কথা পাতিব আৰু আমাৰ ভয়ো লাগি যায় কাৰণ সেইবিলাক যদি ভাইৰেল কৰি দিয়ে আজিকালি ভাইৰেল দুনিয়া কি হৈ আছে তো এনেকুৱাকৈ মানুহক লুটি আছে হু তো সাৱধান হওক সেইটো যিমান ডেঞ্জাৰছ হওক কিনোৱে